Hello friends, welcome back to my channel. Last video মই ফোল্ডাৰৰ এখন ইন্টাৰেষ্টিং ট্ৰিক্স লৈ আহিছিলোঁ যে ফোল্ডাৰবোৰ কেনেকৈ আমি কালাৰফুল কৰি থ'ব পাৰোঁ। এখন ভিডিঅ'টো ফোল্ডাৰৰ আৰু এখন ইন্টাৰেষ্টিং ট্ৰিক্স আছে যে নিজৰ ফোল্ডাৰবোৰত কেনেকৈ আপুনি নিজৰ ফটো সেট কৰি থ'ব পাৰে। So let's start the video. Yes, চাওক মই ফোল্ডাৰৰ বহুত কিছুমান ট্ৰিক্সৰ বিষয়ে মই আগতে কেইবাটাও ভিডিঅ' আপলোড কৰিছোঁ। এতিয়া চাওক ফাৰ্ষ্ট মই এটা ভিডিঅ' আপলোড কৰিছিলোঁ এইবোৰ মোৰ ফোল্ডাৰ হয় সেইটো ভিডিঅ'ত মই কৈছিলোঁ এনেকৈ ফোল্ডাৰবোৰত নৰ্মেলি আমাৰ ফোল্ডাৰবোৰ এনেকৈ থাকে কিন্তু ফোল্ডাৰবোৰত এনেকৈ আইকন আমি কেনেকৈ দিম সেইটো আমি এটা ভিডিঅ'ত আমি দেখাইছিলোঁ তাৰ পিছত ভিডিঅ'ত আমি দেখাইছিলোঁ নৰ্মেলি আমাৰ ফোল্ডাৰৰ কালাৰবোৰ কি থাকে ইয়েলো কালাৰ থাকে কিন্তু ইয়াৰ চাওক মই ফোল্ডাৰৰ কালাৰবোৰ বেলেগ বেলেগ কালাৰ মই কৰি থৈছোঁ এইটো ভিডিঅ'ত মই দেখাম নিজৰ ফোল্ডাৰটোতে যেনেকৈ এইটো আপুনি নাভাবে যে মোৰ এটা পিকচাৰ হয় এইটো পিকচাৰ নহয় এইটো ফোল্ডাৰ হয় এইটো ফোল্ডাৰ হয় এইটো তো এনেকৈ আমি ফোল্ডাৰৰ ভিতৰত নিজৰ পিকচাৰটো সেট কৰি থব পাৰো তো এইটো ভিডিঅ'ত আমি এইটো শিকিম নিজৰ ফোল্ডাৰত নিজৰ পিকচাৰ কেনেকৈ সেট কৰিব সো লেটস ষ্টাৰ্ট দা ভিডিঅ' এতিয়া এইটো কৰিবৰ কাৰণে ফাৰ্ষ্ট আপুনি কি কৰিব আপোনাৰ যোনটো ফটো ভাল লাগে সেই ফটোটো আপুনি লৈ ল'ব তো মই এটা ফটো যিকোনো এটা ফটো লৈ লৈছো নিজৰ ধৰক মই ইয়াৰ পৰা এইটো ফটো লৈছো ৰাইট ক্লিক কৰিব ৰাইট ক্লিক কৰি ওপেন উইথ পেইণ্টত খুলিব এটা আহি গৈছে ফটোটো বহুত ডাঙৰ হয় ফোল্ডাৰৰ কাৰণে ইমান ডাঙৰ ফটো এডজাস্ট নহব সো আপুনি ৰিসাইজত যাব ৰিসাইজ ইয়াত ক্লিক কৰিব ইয়াত পিক্সেলত ক্লিক কৰিব ইয়াত 1080 আছে বহুত বেছি আছে ফোল্ডাৰৰ বাবে মই কমাই এইটো তেনেকৈ 120 দিলো ওকে কৰি দিয়ক এইটো আহি গৈছে এতিয়া আপুনি এই ফাইলখন সেভ কৰক সেভ এছত ক্লিক কৰিব কিবা এটা নাম দিব তো মই এটা নাম দিলো আসাম ডট ইয়াত এক্সটেনশনটো লগাব লাগিব ICO আৰু save as type ইয়াৰ পৰা আপুনি লব 24 bitmap image এইটো আপোনালোকৰ লব লাগিব ওকে এতিয়া আপুনি ক'ত সেভ কৰিব ধৰক মই D ড্ৰাইভতে এটা ফোল্ডাৰ সেভ কৰিম মই E ড্ৰাইভত এটা ফোল্ডাৰ সেভ কৰিব বিচাৰিছো E ড্ৰাইভত ধৰক এই MS Word নামৰ ফোল্ডাৰৰ ভিতৰত মই সেভ কৰিব বিচাৰিছো তো ইয়াৰ ভিতৰত মই সেভ কৰি দিলো এতিয়াটো কাটি দিয়ক ক্লোজ কৰি দিয়ক এতিয়া চাওকচোন প্ৰথমে মই কোড সেভ কৰিছিলো MS Word নামৰ ফোল্ডাৰৰ ইয়াত তো ইয়াৰ ভিতৰত ফটোখন মোৰ আহি গৈছে চাবৰ কাৰণে ডাউনলোড কৰি দিলো এটা আহি গৈছে এতিয়া মোৰ ইয়াত কেইবাটাও ফোল্ডাৰ আছে তো মই ধৰক এইটো ফোল্ডাৰত নিজৰ সেই ফটোটো সেট কৰিব বিচাৰিছো তো ইয়াৰ মাজত ৰাইট ক্লিক কৰিব প্ৰপাৰ্টিছত যাব কাস্টমাইজত যাব চেঞ্জ আইকন ইয়াত ক্লিক কৰিব ব্ৰাউজত ক্লিক কৰিব তাৰ পিছত কোড সেভ কৰিছিলে ফটোটো হেতু ড্ৰাইভত যাব তো মই ই ড্ৰাইভত গৈছিলো ই ড্ৰাইভত গৈ MS Word সেভ কৰিছিলো তো ইয়াত আইকন ফাইলস লিখা আহিছে সব ইয়াৰ পৰা আপোনালোকে কি কৰিব অল ফাইলস সিলেক্ট কৰিব এখিনি আপোনাৰ ফটো আহি গৈছে এটা ওপেন কৰি দিয়ক ওকে কৰি দিয়ক এপ্লাই ওকে এতিয়া সব আপোনাৰ ফোল্ডাৰ যেটো আছিলে এখিনি কি হৈ গল আপোনাৰ ফটো আহি গৈছে তো এনেকৈ আমি কি কৰিব পাৰো নিজৰ ফোল্ডাৰ বোৰত আমি কি কৰিব পাৰো নিজৰ ফটো আমি সেট কৰি থব পাৰো সব ইয়াত ওপেন কৰিলো এইবোৰ মোৰ সব ফোল্ডাৰে হয় তেনেকৈ যিকোনো ফোল্ডাৰত আপোনালোকে কি কৰিব পাৰে নিজৰ ফটো সেট কৰি থব পাৰে সো ফোল্ডাৰত আমি কেনেকৈ পাসওয়ার্ড লগোৱা হয় ফোল্ডাৰত কেনেকৈ কালাৰিং ফোল্ডাৰ কৰা হয় বা চেঞ্জ আপোনালোকৰ ফোল্ডাৰৰ আইকনবোৰ কেনেকৈ চেঞ্জ কৰা হয় আৰু ফোল্ডাৰত আজি মই দেখালো কেনেকৈ নিজৰ ফটো সেট কৰি থব পাৰিব এখিনি হৈ গৈছে এটা সৰু ভিডিও ইন্টাৰেষ্টিং ভিডিও আপোনালোকৰ নিজৰ কম্পিউটাৰ নিজৰ ল্যাপটপ আছে তো আপোনালোকে নিজৰ ল্যাপটপত নিজৰ ফোল্ডাৰবোৰ এনেকৈ ধুনিয়াকৈ সজাই ৰাখিব পাৰে আই থিংক আপোনালোকৰ ভিডিওখন ভাল লাগিছে যদি ভাল লাগিছে লাইক এটা কৰি দিব আৰু মোৰ চেনেলখন সাবস্ক্ৰাইব কৰিব থ্যাংক ইউ সো মাচ